ইতিমধ্যে আমি জনায় গৈছো যে এডিআরি পরীক্ষা কেন্দ্র চেকিংৰ নামত মহিলা আৰক্ষীৰ বিৰুদ্ধে নিৰ্যাতন চলোৱাৰ অভিযোগ আনিছে এগৰাকী যুৱতীয়ে। যুৱতীগৰাকীয়ে সামাজিক মাধ্যমযোগে নিজৰ খুব প্ৰকাশ কৰিছে। নলবাৰী জিলাৰ বেলচৰস্থিত শহীদ স্মৃতি সিনিয়ৰ সেকেণ্ডেৰী স্কুলৰ পৰীক্ষা কেন্দ্ৰত সংঘটিত হৈছিল এই ঘটনা। অভিযোগ অনুসৰি চেকিংৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত হাত দিছিল। যুৱতী পাৰ্থীগৰাকীয়ে উত্থাপন কৰিছে অভিযোগ আৰু ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে মুখ্যমন্ত্ৰীক ব্যৱস্থা গ্ৰহণ কৰাৰ আহ্বান জনাইছে। কিন্তু কথাটো হৈছে তাতে যে চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকে বডি টাচ কৰিছে সেইটো বস্তু মানে আৰু যুৱতীগৰাকীৰ অভিযোগৰ পিছতে আন এগৰাকী যুৱতীয়েও ঠিক একেধৰণে অভিযোগ আনিছে। যুৱতীগৰাকীৰ অভিযোগ যে তেনেকৈ চেকিং কৰিবলৈ অনুমতি দিয়া হৈছিল নেকি, যদি তেন্তে যদি দিছিল তেন্তে কিয় দিছিল, আৰু যদি দিয়া নাছিল তেন্তে ক'ত অধিকাৰ পালে এনেদৰে চেকিং কৰিবলৈ। অনাগত পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি ছ'চিয়েল মিডিয়াযোগে এক পোষ্ট দিছে, এক দীঘলীয়া পোষ্ট দিছে। যিহেতু যুৱতীগৰাকী প্ৰথমগৰাকী যুৱতীয়ে এই অভিযোগ দিয়াৰ পিছতে তদন্ত ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। নলবাৰী জিলা আয়ুক্তৰ লগতে ডি আই জিক তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকী। আৰু এই মুহূৰ্তত আমি সংযুক্ত হ'ম আমাৰ দুগৰাকী সাংবাদিক আমাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈ আছে। আমি প্ৰথমে নলবাৰীলৈ যাম, কৈলাশ আছে আমাৰ সৈতে আৰু গুৱাহাটীত দীপাংকৰ আছে। কৈলাশ, মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ। নিশ্চিতভাৱে পাপৰি চাওক, কালি দিনটোত যি এ ডি আৰ ইৰ পৰীক্ষা অনুষ্ঠিত হৈছিল সমগ্ৰ ৰাজ্যজুৰি আৰু নলবাৰীটো আচলতে যি এশতকৈ অধিক কেন্দ্ৰত আচলতে 45,000 প্ৰাৰ্থী আচলতে পৰীক্ষাত অৱতীৰ্ণ হৈছিল। কিন্তু তাৰ মাজতে আচলতে চেকিঙক লৈ আচলতে এগৰাকী যুৱতীয়ে অপৰস্থ কৰাৰ এক অভিযোগ উত্থাপিত কৰিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ সেই আচলতে বেলখৰস্থিত যি শ্বহীদ স্মৃতি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল, আৰু এই ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলখনত আচলতে যি মহিলা আৰক্ষী জোৱানে এগৰাকী আচলতে মহিলা যুৱতী পৰীক্ষাৰ্থীক আচলতে তেওঁ যি চেকিঙৰ নামত আচলতে অপৰস্থ কৰাৰ কথা উল্লেখ কৰিছে আৰু এক অভিযোগ উত্থাপিত কৰিছে, আৰু যাক লৈ আচলতে এই সমগ্ৰ ছ'চিয়েল মিডিয়াই হওক বা বিভিন্ন মাধ্যমত ইতিমধ্যে প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। উল্লেখ কৰিব বিচাৰিছোঁ চাওক, কাইলৈৰ দিনটোত যিহেতু ইণ্টাৰনেট বন্ধ কৰি আচলতে পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল, সমান্তৰালভাৱে চেকিঙৰ জৰিয়তে ক'বলৈ যে চেকিঙৰ ব্যৱস্থাটো কিন্তু প্ৰতিটো প্ৰান্তৰত দেখিবলৈ পোৱা গৈছিল। কিন্তু যিগৰাকী আচলতে যুৱতীয়ে আচলতে এই অভিযোগ উত্থাপন কৰিছে তেওঁৰ বিভিন্ন প্ৰান্তৰত আচলতে দেশৰ বিভিন্ন অংশত আচলতে হাত দিয়াৰ কথা উল্লেখ কৰিছে, আৰু এই অভিযোগৰ পিছতে আচলতে চৌদিশে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। অন্যহাতে উল্লেখ কৰিব বিচাৰিছোঁ যে এই ঘটনাক লৈ ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে, আৰু নিশাই নলবাৰীৰ যি আচলতে পৰীক্ষাৰ্থীগৰাকীৰ ঘৰতো আৰক্ষী উপস্থিত হৈছিল। অন্যহাতে এই ঘটনাক লৈ ডি জি পিগৰাকীয়ে ইতিমধ্যে আচলতে তদন্তৰ নিৰ্দেশ দিছে, আৰু আমাৰ নলবাৰীৰ জৰিয়তে ক'বলৈ যে নলবাৰীয়ে হওক বা নলবাৰীৰ যিগৰাকী ডি আই জিৰ অধীনস্থ, ডি আই জিৰ এই নলবাৰী জিলাখনৰ অধীনস্থ হয় সেইগৰাকী ডি আই জিৰ নেতৃত্বত আচলতে ইন্দ্ৰাণী বৰুৱাৰ নেতৃত্বত এই ঘটনাৰ তদন্ত চলিব। আৰু উল্লেখ কৰিব বিচাৰিছোঁ চাওক, কাইলৈৰ দিনটোত যি এ ডি আৰ ই পৰীক্ষা অনুষ্ঠিত হৈছিল, আৰু এ ডি আৰ ই পৰীক্ষাৰ 45,000 পৰীক্ষাৰ্থীয়ে নলবাৰীত পৰীক্ষা দিছিল, আৰু এই পৰীক্ষাৰ মাজতে যি ঘটনা সংঘটিত হৈছিল এই ঘটনা আচলতে সকলোকে এই বৰ্তমান এতিয়া এক কৈলাশ, আমি দীপাংকৰো আমাৰ সৈতে আছে, গতিকে দীপাংকৰ ওচৰলৈ যাম। দীপাংকৰ, অভিযোগ নলবাৰীৰ যুৱতীগৰাকীয়ে ইতিমধ্যে কালি নিশাৰ ভাগত তেওঁ ছ'চিয়েল মিডিয়াযোগে এই পোষ্ট দিছে, তাৰ উপৰিও আৰু এগৰাকী যুৱতীয়ে ঠিক একেধৰণে অভিযোগ আনিছে, আৰু তেওঁলোকে এটা কথাই কৈছে যে এই অধিকাৰ কোনে দিলে আৰু কিয় দিলে যে এনেধৰণে চেকিং কৰিব লাগিব বুলি। প্ৰথম কথা পাপৰি, গোটেই ঘটনা নিৰ্লজ্জজনক আৰু ঠিক আখ্যা দিছে বহুজনে, আৰু কিছুসময় পূৰ্বে সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াৰ ফালৰ পৰাও এই গোটেই ঘটনাটোক লৈ এক প্ৰকাৰ গৰিহণা ইতিমধ্যে প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰীগৰাকীক পোনপটীয়াকৈ বিভিন্নজনে প্ৰশ্ন কৰিছে যে কিয় এই ধৰণৰ ঘটনা হ'বলৈ পালে, যদি নলবাৰীত সঁচাকৈ এই ঘটনা ঘটিছে তেতিয়াহ'লে নলবাৰীৰ যিসমূহ এডমিট কাৰ্ড আছিলে অৰ্থাৎ এ ডি আৰ ডিৰ যিসমূহ এডমিট কাৰ্ড আছিলে তাত দুই পৃষ্ঠাজোৰ এডমিট কাৰ্ডত বিশেষভাৱে বহু নিয়মাৱলী ইয়াত বান্ধি দিয়া হৈছিলে, কিন্তু ইয়াত ক'তো উল্লেখ কৰা নাছিলে যে হয় কাপোৰ খুলি কাৰোবাৰ শৰীৰৰ ভিতৰৰ অংগ চুই বিশেষভাৱে তেওঁলোকক তালাচী চলাব এই ধৰণৰ কিন্তু নিৰ্দেশাৱলী, কিন্তু এই ধৰণৰ এডমিট কাৰ্ডত কিন্তু কোনো পৰ্যায়ে ইয়াত লিখা থকা কিন্তু উল্লেখ থকা নাই। তাৰ পাছতো নলবাৰী আৰক্ষীক কোনে এই ধৰণৰ এটা নিৰ্দেশ দিয়া হ'ল বা কোনে এই ধৰণৰ নিৰ্দেশাৱলী দিলে যাৰ বাবে তেওঁলোকে এনেকুৱা ধৰণে অভিযোগ কৰা যুৱতীসকলক কাপোৰ খুলি তেওঁলোকৰ যি শাৰীৰিক যি বা যি ধৰণৰ নিৰ্যাতন সেই নিৰ্যাতনৰ সন্মুখীন কৰাই তেওঁলোকক পৰীক্ষাগৃহৰ ভিতৰলৈ যাবলৈ দিয়া হ'ল। গোটেই ঘটনাটোক লৈ কি উজনি কি নামনি সকলোতে সৰ্বত্ৰে এক প্ৰকাৰ প্ৰতিক্ৰিয়া প্ৰকাশ হোৱা দেখিবলৈ পোৱা গৈছে, আৰু নামনি অসমৰ ডি আই জিগৰাকীক এই মুহূৰ্তত গোটেই ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে ডি জি পি জি পি সিঙে, আৰু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে গোটেই বিষয়টো খুব কঠোৰ সহকাৰে লৈছে, কাৰণ আমি দেখিছিলোঁ যোৱাকালি নিশাই তেওঁ ছ'চিয়েল মিডিয়াযোগে তেওঁৰ নিজৰ কথা বা বিভাগীয় তেওঁৰ এক প্ৰকাৰ ইনকুৱাৰী তেওঁ ঘোষণা কৰিছে। গতিকে তাৰপিছত নলবাৰী আৰক্ষী বা ডি আই জিগৰাকীয়ে গোটেই
গোটেই ঘটনাটোক লৈ কিদৰে তদন্ত আৰম্ভ কৰিব সেয়া নিশ্চয় লক্ষণীয় হ'ব। কাৰণ এগৰাকী দুগৰাকী নহয়, পাপৰি চাওক আপুনি লক্ষ্য কৰিব ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মখনত কিন্তু বৰ্তমান একাংশ সেই শ্বহীদ মুকুণ্ড কাকতি বা যিখন মহাবিদ্যালয় বা যিটো চেণ্টাৰত এই পৰীক্ষা অনুষ্ঠিত হৈছিলে তাৰ একাংশ কিন্তু যুৱতীয়ে এই ধৰণৰ মুকলিভাৱে তেওঁলোকে অভিযোগ উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে। কিন্তু পুনৰ উল্লেখ কৰিছে নলবাৰী আৰক্ষী কোনে নিৰ্দেশ দিলে, অৰ্থাৎ গৃহ বিভাগৰ ফালৰ পৰা প্ৰতিখন জিলাত এক প্ৰকাৰ সুকলমে এই পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে এক প্ৰকাৰ নিৰ্দেশনা তেওঁলোকে প্ৰকাশ কৰিছিলে, কিন্তু তাৰপিছত সুকীয়াকৈ নলবাৰী আৰক্ষীক কোনে এই ধৰণৰ এটা দায়িত্ব প্ৰদান কৰিলে, এই ধৰণৰ প্ৰশ্নই মোৰ ছ'চিয়েল মিডিয়া হওক বা বিভিন্ন মাধ্যমৰ জৰিয়তে এই ধৰণৰ বিষয়ক লৈ বৰ্তমান সৰ্বত্ৰে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। কিন্তু নামনি অসমৰ ডি আই জিগৰাকীৰ নেতৃত্বত যি এই নিৰ্দেশনা বা তেওঁ যি তদন্তৰ গতি তেওঁ আগবঢ়াই নিব তাৰপিছত নিশ্চয় লক্ষণীয় হ'ব বা কোন কোন এই ধৰণৰ বিষয়া কৰ্মচাৰী বা বিষয়া বা মহিলা আৰক্ষী জোৱানে এই ধৰণৰ কাৰ্যত লিপ্ত হৈ পৰিলে তেওঁলোকৰ বিৰুদ্ধে কিন্তু নিশ্চয় বিভাগীয় এটা শাস্তি প্ৰদান কৰা প্ৰকাৰ এটা ঘটনা দেখিবলৈ সক্ষম হ'ম। কিন্তু কাহানিও এনেধৰণৰ ঘটনা সংঘটিত নোহোৱা অসমত এই ধৰণৰ ঘটনা যাতে পুনৰাবৃত্তি নহওক, কাৰণ এ আৰ ডিৰ এটা ব্যাগম এটা অনুষ্ঠিত এটা পৰীক্ষা য'ত অতি সুপৰিকল্পিতভাৱে সুপৰিচালিতভাৱে পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ল, তাৰপিছত কিন্তু দুই এটা সৰু ঘটনাই কিন্তু প্ৰতিজন পৰীক্ষাৰ্থী হওক বা প্ৰতিগৰাকী অভিভাৱকৰ মাজতে কিন্তু এটা ক্ষোভ প্ৰকাশ কৰিছে গোটেই ঘটনাক লৈ। কাৰণ কাপোৰ খুলি শৰীৰৰ গোপন অংগত হাত দিয়া এটা সৰু ঘটনা নহয়, বিভিন্ন ধৰণৰ মহিলা সমাজ আজি ওলাই আহিছে, বিভিন্ন দল সংগঠনে মাত দিছে, গোটেই ঘটনাটোক লৈ অসম আৰক্ষী বা গৃহ বিভাগে বা মুখ্যমন্ত্ৰী নিশ্চয় বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি ইতিমধ্যে যিহেতু একে নিৰ্দেশনা দিয়া হৈছে। ধন্যবাদ জনাইছো দীপাংকৰ, ধন্যবাদ জনাইছো কৈলাশ। আৰু ইফালে এডিআইৰ পৰীক্ষাৰ নামত পৰীক্ষাৰ্থীক হাৰাশাস্তি কৰাৰ যুৱতীগৰাকীৰ অভিযোগৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ সভাপতি উৎপল শৰ্মাই। অসাধু উপায় ৰোধৰ নামত অসাধুভাৱে স্পৰ্শও হ'ব নালাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। তেওঁ এটা পোষ্ট কৰিছে, আচলতে এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁলোকে কৈছে, আৰু বিশেষকৈ বিভিন্ন ধৰণৰ আচলতে ব্যৱস্থাপনা আছিলে, গতিকে তেনেকুৱা ধৰণৰ নকৰি নকল ৰোধৰ বাবে প্ৰতিবাৰে ৰাজ্যজুৰি ইণ্টাৰনেট কৰ্তন কৰাটো চৰকাৰৰ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ উৎপল শৰ্মাই আচলতে অভিযোগ আনিছে। তাৰ উপৰিও বিশেষকৈ এই অসাধু উপায় ৰোধৰ নামত অসাধু স্পৰ্শ হ'ব নালাগে বুলি তেওঁ উল্লেখ কৰিছে। প্ৰাপ্তবয়স্ক যুৱক যুৱতীসকলক এইদৰে আত্মসন্মানত আঘাত হনাৰ অধিকাৰ কাৰো নাই বুলি তেওঁ পোষ্ট যোগে জনাইছে। ট্ৰেডিং আৰু বিনিয়োগৰ নামত 100 কোটি টকা লুটা মুছলপুৰৰ মাইনা ব্ৰহ্মৰ সহযোগী দীপাংকৰ ভট্টাচাৰ্যক অৱশেষত গ্ৰেপ্তাৰ কৰিলে পশ্চিমবংগৰ পৰা। টিহুৰ দীপাংকৰ ভট্টাচাৰ্যক গ্ৰেপ্তাৰ কৰা হ'ল। ডিঙিত সোণৰ গধুৰ চেইন পিন্ধি উঠা ফটো ছ'চিয়েল মিডিয়াত প্ৰকাশ পাইছিলে। ফটোখন দেখাৰ পিছতে দীপাংকৰক লৈ চৰ্চাও আৰম্ভ হৈছিলে। আৰু এই দীপাংকৰ যিহেতু বেংকত কাম কৰিছিলে, দীপাংকৰৰ ছত্ৰ ছায়াতে মাইনা ব্ৰহ্মই 100 কোটি টকা লুণ্ঠন কৰিছিলে। ইয়াত সমানে সহযোগিতা আছিলে, সমানে ভাগ হৈছিলে, গতিকে এই দীপাংকৰ ভট্টাচাৰ্যক অৱশেষত পশ্চিমবংগৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। হোজাই মোৰাঝাৰত আৰক্ষীৰ অভিযান, উদ্ধাৰ হৈছে 9mm পিষ্টল আৰু 3000 সজীৱ গুলী। কবিৰুদ্দিন নামৰ এজন লোকৰ পৰা উদ্ধাৰ কৰা হৈছে পিষ্টলটো। হোজাই আৰক্ষীৰ অপৰাধ শাখাৰ তথ্যৰ ভিত্তিত অভিযান চলে। অধিক তথ্যৰ বাবে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। ৰহাদী ৰিক্সা চালকৰ সন্মুখত আঁঠু কাঢ়ি ক্ষমা ভিক্ষা গৃহৰক্ষী জোৱানৰ। ৰিক্সা চালকৰ মাজত সৃষ্টি হোৱা কাজিয়াৰ বাবে ৰহা নতুন চাৰিআলিৰ পৰা জিতু ডেকা নামৰ চালকজনক থানালৈ নি প্ৰচণ্ড মাৰধৰ কৰিছিল ৰহা থানাৰ গৃহৰক্ষী জোৱান যদুনাথে। ঘটনাটো সংঘটিত হৈছিল শুকুৰবাৰে। অভিযোগ অনুসৰি জিতু ডেকাই ৰহা নতুন চাৰিআলিত নিজৰ ই ৰিক্সাখন ৰখাই থোৱা অৱস্থাত মিণ্টু সেনাপতি নামৰ আন এগৰাকী চালকৰ সৈতে কিছু তৰ্ক বিতৰ্কত লিপ্ত হৈছিলে। তাৰপিছতে মিণ্টু সেনাপতিয়ে চালকজনে ৰহা আৰক্ষী থানালৈ ফোন কৰে, তাৰপিছতে তাত উপস্থিত হয় এগৰাকী। তাৰ পৰৱৰ্তী সময়ত জিতু ডেকাক থানালৈ লৈ যোৱা হয়, পিছত আৰক্ষী থানালৈ নি চালকজনক প্ৰচণ্ড মাৰপিট কৰে গৃহৰক্ষী যদুনাথে। ইয়াৰ পিছত 300 টকালৈ ওলাই যাবলৈ দিয়া হয়, তাৰ পৰা বাহিৰলৈ যাবলৈ দিয়া হয়। এই ঘটনাক কেন্দ্ৰ কৰি যথেষ্ট এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। ই ৰিক্সা চালকসকল ওলাই আহে আৰু ওলাই অহাৰ পিছতে তেওঁলোকে তদন্ত আৰু ন্যায় বিচাৰি ৰহা ই ৰিক্সা সন্থাৰ সদস্যসকলে আৰক্ষী চকীত এজাহাৰ দিয়ে। তাৰ পৰৱৰ্তী সময়ত এয়া আমি দেখুৱাইছোঁ, গৃহৰক্ষী জোৱানজনে যদুনাথে ক্ষমা খুজিছে ই ৰিক্সা চালকৰ সন্মুখত।
কার্বি আংলং আরক্ষীর জালত চারি প্রবঞ্চক এডিআরই উত্তীর্ণ করাই দিয়ার নামত প্রবঞ্চনা, ধনের বিনিময়ত উত্তীর্ণ করাই দিয়ার প্রলোভন। গ্রেপ্তার মরিগাঁওর সপন দাস, যোরহাটর প্রমীলা শইকীয়া। গ্রেপ্তার কার্বি আংলংর রবীন কুমার বরা, দেরগাঁওর টুলুমণি শইকীয়া। বিএনএস 61-2 ধারা ডিফু থানাত রুজু করা হয়েছে গোচর। নিশায় কার্বি আংলং আরক্ষী গ্রেপ্তার করেছে প্রবঞ্চক কেটা। না, এই পয়সা সংগ্রহ করা বলে নহয়, আমার বস্তুটা ক্লিয়ার করে দিছো। এইটা আমি ইনফরমেশন পাইছিলো যে একটা কনভার্সেশন চলি আসে, দুগারী ক্যান্ডিডেটক প্রলোভন দিছিল যে চাকরি লওয়াত সহায় করে দিব। তো সেই ক্ষেত্রে আমি এজন ব্যক্তিক ডিফুর করাক্ত করেছিলাম, রবীন কুমার বরা। আর তখেতর আমি যেটা ইন্টারভেশন করলো, আমি গম পালো যে যার লগত কন্টেক্ট করে আছে মরিগাঁওর এগারী ব্যক্তি সপন দাস। তো তখেতে সেই বস্তুটা প্রমিস করেছিল। তো এই কনভার্সেশনখিন পাইছিলো আমি, ইনক্রিমিনেটিং কিছু মেটেরিয়াল আমি মোবাইল ডিভাইস পাইছিলো, সেইমতে আমি করাক্ত করলো মরিগাঁওর পর সপন কুমার দাসক করাক্ত করলো। তারপর যুগী ক্যান্ডিডেট আছিল যোরহাট আর গোলাঘাটের করাক্ত করে অনা হয়। তো সেই সংক্রান্ত আমি ইয়াতে ডিফু পিএসত এটা আমি কেস রেজিস্টার করলো। আপনাদের জানিব এখন নতুন একটা আছে লেজিসলেশন হয়েছে যাওয়া মার্চ মাহত, তো এইখানের আন্ডারত আমি কেস রেজিস্টার করেছো ডিফু পিএস কেস নাম্বার 73/2024 আন্ডার সেকশন 61 সাবসেকশন 2 বিএনএস ভারতীয় নাগরিক সংহিতা। ডিবি স্টক ব্রোকিংর স্বত্বাধিকারী প্রবঞ্চক দীপাঙ্কর বর্মনের ক্ষেত্রে কিছু নমন স্থিতি লৈছে নাকি আরক্ষী? শ লোকের হাজার হাজার কোটি টাকা হরকা দীপাঙ্কর বিরুদ্ধে বিনিয়োগকারী পল্টন বাজার থানা 200 অধিক এজাহার দাখিল হয়ে আছে। কিন্তু আজি পর্যন্ত মহাপ্রবঞ্চক দীপাঙ্কর কত আছে তার কোনো তথ্য উদ্ধার করব নারে আরক্ষী। দীপাঙ্কর বিরুদ্ধে কিয় নরম হয়েছে আরক্ষী? হাই প্রোফাইল বিনিয়োগকারীর হেঁচা নাকি আরক্ষীর উপর? প্রায় 200 এজাহারের তদন্তর দায়িত্ব প্রশিক্ষণত থাকা এস আই কিয়? মহাপ্রবঞ্চক দীপাঙ্কর বর্মনের ক্ষেত্রে কিয় নরম স্থিতি লৈছে অসম আরক্ষীয়ে? এই প্রশ্নই জোকাৰি গৈছে রাজ্যের শ বিনিয়োগকারীক। 2018 চনের পর ডিবি স্টকর নামত শ লোকের লুটিছিল কেবা হাজার কোটি টাকা। ইতিমধ্যে পল্টন বাজার থানাত দীপাঙ্করের বিরুদ্ধে 200 অধিক এজাহার দাখিল করেছে ভুক্তভোগীয়ে। কিন্তু ইমানর পাছতো সমগ্র গোচরটোর তদন্তর দায়িত্ব দিছে মাত্র এগারী প্রশিক্ষণত থাকা এস আইখে। আজিলেকে তদন্তর নামত দীপাঙ্কর বর্মন কত আছে তার কোনো তথ্য নাপালে আরক্ষীয়ে, যার বাবে তদন্তই মারিছে গেথেলা। দীপাঙ্কর বর্মনের বহুকেটা একাউন্ট আরক্ষীয়ে ফিজ করেছিল যদিও সেইকটা একাউন্টত নাই বহু পরিমাণের টাকা। তেনে সেই বৃহৎ ধন দীপাঙ্করে নিলে কেনেক? হায়দরাবাদর একাংশ ভুক্তভোগীয়েও গুয়াহাটিলে আহি দীপাঙ্করের বিরুদ্ধে দিছিল এজাহার। কিন্তু মহানগর আরক্ষীয়ে কোনো ধরনের ব্যবস্থা নলওয়াত বিমুখ হয়ে উভতি গেছে। ইয়ার মাজতে দীপাঙ্করের প্রেয়সী মনালিসাক কেতবোর তথ্যর বাবে পুনের হয়তো জিম্মাত লব পল্টন বাজার আরক্ষীয়ে। একাংশ বিনিয়োগকারীর অভিযোগ শক্তিশালী একটা লবিয়ে লুকাই রাখিছে দীপাঙ্কর বর্মনক, যার বাবে গোচরের তদন্ত থমকি রোয়ার দীপাঙ্করক বসাবলে উঠি পড়ি লাগিছে সেই চক্রটো। এনে অবস্থাত মহানগর আরক্ষীয়ে দীপাঙ্করক ধরবর এখোজ আগুয়াই দুখোজ পিছুয়াই আসবলিয়া হয়েছে। সমান্তরালভাবে নিজের কষ্টর ধন ডিবি স্টকত লগাই মূরে কপালে হাত দি ফুড়বলগা হয়েছে সাধারণ বিনিয়োগকারী। এই সকল বিনিয়োগকারীক আরক্ষীয়ে ন্যায় দিব পারিবনে? বিরিঞ্চি কুমার ডেকার রিপোর্ট, নিউজ18 অসম নর্থ ইস্ট। কাইলৈ বিশ্ব খনিকৰ বিশ্বকর্মা পূজা। নানা রঙী ফুলের মালা, বিশ্বকর্মার মূর্তি লগতে পূজার সামগ্রী উভয়নদী হয়ে পড়েছে বজার সমূহ। বিশ্বকর্মার মূর্তির শেষ পরক দিয়াত ব্যস্ত হয়ে পড়েছে মৃৎশিল্পী সকল। ঘরের লগতে ব্যবসায়িক প্রতিষ্ঠান, কারখানা, অনুষ্ঠান প্রতিষ্ঠানতো পূজার আয়োজন হয়েছে। উদালগুড়িতে একে পরিবেশে দেখা দিছে। দোকান পোহার সমূহ 10-200 টাকালৈ বিভিন্ন রং বিরঙী ফুলের মালা উপলব্ধ হয়েছে। আমি আগ্রহাম আমার সাংবাদিক রিপুঞ্জয়ের এক প্রতিবেদন, আর প্রতিবেদন আগ্রহায় বাতর বিদায় লম। বিশ্বর খনিকর বিশ্বকর্মা পূজা কাইলৈ, আর সকলো ব্যস্ত হয়ে পড়েছে পূজাক লৈ। আর যিসমূহ বিপণী আছে সেই বিপণীসমূহতো ফুলেরে ভরি পড়েছে।
মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইখন হৈছে ফুলৰ বিপণী। এইদৰে আচলতে বিভিন্ন নানান ৰঙী বিৰঙী ফুলেৰে ভৰি পৰিছে এই বিপণীসমূহ। আৰু যিহেতু বিশ্বকৰ্মা পূজা বুলি ক'লে এক ফুলৰ সুকীয়া মাদকতা থাকে আৰু সকলো গাড়ী যান বাহনৰ পৰা আৰম্ভ কৰি নিজৰ চাইকেলখনলৈকে আচলতে সকলোৱে এডাল ফুলেৰে গাড়ীখন বা চাইকেলখন সজাই পেলাই তেওঁলোকে পূজা কৰে। আৰু এই দৃশ্য হৈছে কলাগাঁৱৰ, যিহেতু ফুলসমূহ আহি পাইছে এতিয়া আৰু এই ফুলসমূহ আচলতে বিক্ৰী হ'ব কিছু সময় পিছতে, যিহেতু কাইলৈ বিশ্বকৰ্মা পূজা আৰু যিহেতু ফুল বিক্ৰীয়ে হৈ আছে। মোৰ লগত স্বত্বাধিকাৰী আছে, তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব, কেনেকুৱা বেচা বিক্ৰী কেনেকুৱা আছে। মোটামুটি চলি আছে আৰু, আজি তিনিদিন হৈছে মই দোকানখন খুলিছোঁ, ইয়াত তিনিদিন মালিক ঠিক ঠাক চলি আছে আৰু আহি আছে। ইমানমান টকাৰ ফুল আনিছে? মোটামুটি প্ৰায় 2 লাখমান টকা ফুল আনিছোঁ। বেচা বিক্ৰী পূৰা হৈ আছে? হৈ আছে, আছে মাল হৈ আছে আৰু আৰম্ভ হৈছেহে, হয় মালিক দিলে প্ৰতি বছৰ হয়ে আৰু আশা কৰি আহে, কাষ্টমাৰ গ'লে পাম বুলি আশা কৰি আহে। সেইকাৰণে আমি এইটো নতুন দোকান, গোটেই ফুলখিনি বিক্ৰী হ'ব বুলি নাই, গোটেইটো বিক্ৰী নহয়, থাকিব অলপ চলপ থাকিবয়ে বুঝছে, গোটেইটো বিক্ৰী নহয়, তথাপিও আশা কৰি আহে, মোক চিনি পায়, সকলোৱে চিনি পায়, আশা কৰি আহে। মোৰ আশাত যে তাৰ পৰা দুটা ফুল লৈ যাম, চাইকেল লগাম, বাইকত লগাম, কিবা চাইচকত লগাম, এনেকুৈ আশা কৰি আহে। কিমান টকাৰ পৰা কিমান তামলৈ আছে? আমাৰ বাৰত ধৰক মোটামুটি 10 টকাৰ পৰা 200 টকা লাগে আছে, হয় 10 টকাৰ পৰা একদম 200 টকা লাগে আছে। এই ফুলসমূহ আপুনি ক'ৰ পৰা আনিছে? আমি কলিকাতাৰ পৰা আনো, ডাইৰেক্ট কলিকাতা, শিলিগুৰি এনেকৈ আহে, বৰপেটা পৰা আহে, ঠাই ঠাইৰ পৰা আনো আৰু, এক ঠাইৰ পৰা এক নহয়, ঠাই ঠাইৰ পৰা আনো আৰু। ভাল ভাল ফুলৰ মালা? হয় হয়, ভাল ভাল ফুলৰ মালা আছে আনো আৰু। মই এটা কথা ক'ব লাগিব যে এনেকুৱা বিভিন্ন ৰঙীন ৰঙী বিৰঙী আচলতে ফুলেৰে ভৰি পৰিছে দোকানসমূহ, যিহেতু বিক্ৰী আৰম্ভ হৈছে।